নমস্কার প্রিয় দর্শকবল, আজি আমি আমার বিশেষ অনুষ্ঠান নিউজ নাইনের বিশেষ অনুষ্ঠান মানুহ মানুহৰ বাবে এই অনুষ্ঠানত আপনার লো আনছিল কুঁৱৰী পুখুৰী গাঁৱলে পঞ্চাশ নং দক্ষিণ পূব নামনি চৰাইবাহী গাঁও পঞ্চায়ত 2 নং ৱাৰ্ড বাকচুং উন্নয়ন খণ্ড আৰু বাকচুং উন্নয়ন খণ্ডৰ এয়া পানগৰীয়া গাঁও। পানগৰীয়া গাঁৱৰ এয়া আমি কোমলতি বৰুৱা আইতাৰ ঘৰত আহি উপস্থিত হৈছোঁ। যিহেতু আইতা বৰ্তমান আইতাৰ বয়স কিমান হৈছে এতিয়া? কঁকালৰ বিষ হৈছিলে, ভাল পালেনে এতিয়া? ভাল পাইছো, কঁকালৰ বিষটো ভাল পাইছো। আৰু কি কয়, চকুৰ দুপৰীয়া হলে মানে চকু দুটা কটালোগে, এই কামৰ চিন্তা কৰি থাকিলে মানে চকু দুটাই অকণমান হেৰি কৰে, দেখিব নোৱাৰা হৈ যায় ৰ'দটো বেছি দিলে। এইটো কাৰণে মানে আমাৰ ছোৱালীজনীয়ে মই মানে বেছি চিন্তা হৈ গ'ল, কিন্তু খোজো কাঢ়িব পৰাকৈ নোৱাৰা হ'লোঁ, আৰু হেৰি কি কয় যেনি তেনি যাবও নোৱাৰা হ'লোঁ। এতিয়া মানুহৰ ঘৰত কাম চাম এখন কৰি দিলে দুটা তাতে টকা পইচা দিব, এনেকৈ ঘৰত বহি থাকিলেই বুঢ়ীজনীক সদায় কোনে খুৱাই থাকিব। সেইকাৰণে এতিয়া মই যিটো ল'ৰা কুলচন্দ্ৰ বৰুৱাৰ লগতে মই নিজৰ পুৰ বুলি ভাবিলোঁ আৰু মোক মৰিলোঁ, সিয়ে ছোৱালীজনী নাতি ভাগিনীয়েকক আপডাল কৰিব লাগিব, আৰু মোকো যেনিবা এনেকৈ সহায় কৰি নোৱা হোৱালৈকে ভাত পানী যেনিবা কুলচন্দ্ৰ বৰুৱাই যে মোক এনেকৈ দিব আৰু খৰি চৰি বিচাৰি পানি চাহ অকণমান বনাই খুৱাব, তেতিয়া মই বহুতখিনি কুলচন্দ্ৰক মই নিজৰ পুৰ বুলি মই ভাবি ল'লোঁ। আৰু ইমানকৈ যদি কুলচন্দ্ৰ বৰুৱাই মোক সহায় নকৰিব আৰু তেতিয়া মানে মই কিটো বুলি ক'ম আৰু, মই নিজৰ পুত্ৰ এটা বুলিহে মই ভাবি থৈছোঁ। আৰু মৰিলেও মানে কুলচন্দ্ৰই মোক দাঙি ধৰিব লাগিব, বা কেতিয়াবা মই নোৱাৰিম বিচনাত পৰি থাকোঁ যে ঐ কুল মোক ভাত দুটামান দেহিচোন, পানী অকণমান দেহি, বা মোক প্ৰস্ৰাৱ কৰিব হ'ল, মোক অকণমান দাঙি নাহিছোঁ, সেইদৰে কৈ পানি যদি কুলচন্দ্ৰই মোক সহায় নকৰিব মই তেতিয়া আকৌ এইটো কথা যেনিবা চাহ আহিলে মই চাহ আগতে আকৌ মই ক'ম। কুলচন্দ্ৰ মোৰ একদম নিজৰ পুৰ বুলিয়ে মই ভাবি থৈছোঁ, মোৰ কুলচন্দ্ৰ বাপ দেউতাই মোৰ নিজৰ আপোন হেৰি দৰু হয়, একেবাৰে সৰু হয়। আমাৰ ককাই ভাই যেনিবা ছজন হৈছিলে, ছজনৰ ভিতৰত এইজন মাজু, তাৰপৰা এই কুলচন্দ্ৰ বাপেক একেবাৰে যেনিবা সৰু। এতিয়া এটা আপোনাৰ ঘৰত কোন কোন থাকে? এতিয়া মই মোৰ নাতিজনীয়ে যেনিবা ময়ে থাকোঁ আৰু মোৰ লগত কোনো নাথাকে। এই খেতি বাতি আপোনাৰ এতিয়া? এতিয়া মোৰ খেতি বাতি নাই, মাটি বাৰী নাই, ছোৱালীজনী মাকৰ লগতে মৰোতে মানে চিভিলৰ পৰা আনোতে মাটি এহালিচা আছিলে, মই বেচি দিলোঁ, অকল মোৰ এই বাৰীখনহে যেনিবা আছে, তাৰপৰা মোৰ খেতি বাতি কৰিবলৈ মাহেৰি নাই। এতিয়া মোক কুলচন্দ্ৰই যেনিবা খুৱাব লাগিব, চাউলপাত কিনিব লাগে, চাউলপাত কিনিব লাগে, আৰু গভৰ্ণমেণ্টৰ কৌপাতি চাউল আহে, কৌপাতি চাউল আহে 1 কুৰি 5 কেজিকৈ দিয়ে, 100 টকা যেনিবা দিব লাগে, সেয়া কুলচন্দ্ৰই মোক আনি পানি যেনিবা দিয়ে। আকৌ এফালে আলু কিবা কিবি দাইল কিনি মেলি খাবলৈ সেইটো কাৰণেও পইচা লাগে। আকৌ কুলচন্দ্ৰকো মই দুখ দিব নোৱাৰোঁ, তাক চাকৰি নাই, হাজিৰা কাম কৰা, নিজৰ ছোৱালীও ডিউটি আছে, স্কুললৈ নিব লাগে, সেই ডিউটিকো এইবোৰ চোলা কাপোৰ দিব লাগে, আকৌ ভাগিনীয়েককো দিব লাগে। এতিয়া কুলচন্দ্ৰইনো ইমানকৈ কিমান সহায় কৰি থাকিব, সেইটো কাৰণে যেনিবা মই কুলচন্দ্ৰক বেয়া বুলি কোৱা নাই। এতিয়া আইতা আপোনাৰ নাতিজনী আছে যে, তাই মানে কি হৈছিলে অসুখটো অকণ কওকচোন। মোৰ নাতিজনী গৰ্ভতে এই মাক খালত পৰিছিলে, পৰোতে মানে খালত, তেতিয়া তাইক সুধিলোঁ